নমস্কাৰ আজি ক্লাছলৈ স্বাগতম জনাইছোঁ আজি আমি পঢ়িম ইকোলজি অফ মেনগ্ৰোভ এণ্ড কোল্ড ডিজাৰ্ট এই দুটা ইকোচিষ্টেমে বহুত ইউনিক টাইপ অফ ইকোচিষ্টেম য'ত আমাৰ বহুত বেছিকৈ ডিফৰেষ্টেশ্যন হৈ আছে আৰু তাক প্ৰিজাৰ্ভেশ্যনৰ দৰকাৰ গতিকে ইয়াৰ ইম্পৰ্টেঞ্চ আছে তাৰ আগতে প্ৰথমতে আমি কেইটামান এক্সাম ৰিলেটেড MCQ চাই লওঁ প্ৰথমটো MCQ হৈছে মেনগ্ৰোভছ আৰ কেৰেক্টাৰিষ্টিক ভেজিটেশ্যন অফ হুইচ ৰিজন কোনটো ৰিজনত পোৱা যায় এইটো পোৱা যায় লিটৰেল কোষ্ট লাইনত পোৱা যায় মেনগ্ৰোভ ঠিকে আছে the second question is the state with the highest decrease in mangrove cover as per recent data state of forest report ওলাইছিলে কোনখন ষ্টেটত আটাইতকৈ বেছি মেনগ্ৰোভ কভাৰেজ কমি গৈছে এইখন হৈছে গুজৰাট আটাইতকৈ বেছি হৈছে অন্ধ্ৰপ্ৰদেশত ফলোড বাই মহাৰাষ্ট্ৰ ঠিক আছে সেই বিষয়ে আমি আমাৰ এইটো ক্লাছতে পঢ়িম which mangrove character helps respiration in anaerobic soil anaerobic soil মানে কি য'ত অক্সিজেন কণ্টেণ্ট বহুত কম আছে ঠিকে আছে সেই কণ্ডিশ্যনত মেনগ্ৰোভৰ কোনটো কেৰেক্টাৰিষ্টিক মেনগ্ৰোভ য'ত থাকে তাতে কি হৈছে এনাৰবিক চইল কণ্ডিশ্যন পোৱা যায় সেই বিষয়ে আমি এইটো ক্লাছতে ডিছকাছ কৰিম গতিকে সেই কণ্ডিশ্যনত ৰেছপিৰেশ্যনত সহায় কৰে নিউমেটৰ ফ'ৰ্চ আৰু স্পেচিয়েলাইজ টাইপ অফ ৰুটছ আমি চাম ভিভিপেৰি ইন মেনগ্ৰোভ মিনছ ভিভিপেৰি মানে কি বস্তু ভিভিপেৰি মেনগ্ৰোভত কি চিড জাৰ্মিনেট অন ট্ৰি ইটছেল্ফ গছতে তাৰ জাৰ্মিনেশ্যন হৈ যায় স্পেচিয়েল কেৰেক্টাৰিষ্টিক অফ মেনগ্ৰোভ Then physiologically, dry soil in mangrove refer to mangrove physiologically dry soil মানে কি water unavailable due to high salt concentration এনেকুৱা নহয় যে পানী নাই কিন্তু তাৰে কি হৈছে বহুত বেছি salt concentration কাৰণে কি হৈছে water পোৱা নাযায় তো হেতু কি কয় physiologically dry soil এইটো ক্লাছতে আমি সেই বিষয়ে পঢ়িম cold desert soil is generally cold desert soil কি বস্তু sandy loam soils cold desertত এনেধৰণৰ soil পোৱা যায় গতিকে প্ৰথমতে আমি কেইটামান মেনগ্ৰোভৰ পাঁচটা মেনগ্ৰোভৰ চালোঁ এতিয়া cold desertৰ বিষয়ে আমি চাই আছোঁ কেইটামান MCQ cold desert mostly occur in ক'ত পোৱা যায় আমাৰ ইণ্ডিয়াত যদি কওঁ লাডাখ এণ্ড স্পিটি ভেলীত পোৱা যায় আমাৰ cold desert common grass found in cold desert এই বিষয়ে কিন্তু আমি জানো গতিকে common grass found in cold desert কোনটো হ'ব চিম্বপগন আহি যাব পাৰে এনেধৰণৰ MCQ আগে বেছি অহা দেখিছোঁ দুই এটা সাইণ্টিফিক নাম স্পেচিয়েল কিছুমান সাইণ্টিফিক নাম খুদে আমি আগে বেছিও সাইণ্টিফিক নেম বহুত কেইটা পঢ়িছোঁ যিবিলাক তোমাৰ স্পেচিয়েল প্লেন্টছ আছে স্পেচিয়েল ঠাইৰ গতিকে যিবোৰ গ্ৰাছ কোল্ড ডেজাৰ্ট কণ্ডিশ্যনত পোৱা যায় কমন গ্ৰাছ যোনটো পোৱা যায় সেইটো হৈছে চিম্বপগন ইয়াৰ ইম্পৰ্টেঞ্চ আছে সেই পাৰ্টিকুলাৰ ৰিজনত এই গ্ৰাছৰ ইম্পৰ্টেঞ্চ আছে এই পাৰ্টিকুলাৰ ৰিজনত এই ইক'চিষ্টেমত এই গ্ৰাছে তাৰে যিখিনি ৱাইল্ড লাইফ আছে তাকো সাষ্টেইন কৰে লগতে ইক'চিষ্টেমৰ ওপৰত বহুত ডাঙৰ এটা ইম্পেক্টও পেলায় ইন কোল্ড ডেজাৰ্ট গ্ৰেজিং পিৰিয়ড লাষ্ট ফৰ গ্ৰেজিং পিৰিয়ড কোল্ড ডেজাৰ্টত কিমান দেৰিলৈকে থাকে খুব বেছি 3 বা 4 মাহৰ কাৰণে থাকে তাৰপিছত ঠাণ্ডা হৈ যায় ট্ৰেন্স কম্পিট মেথড ইজ সুইটেবল ফৰ ট্ৰেন্স কম্পিট মেথড মানে কি যে এনেকৈ ট্ৰেন্স বা পিট বনাই য'ত আমি এফৰেষ্টেশ্যন কৰিব পাৰোঁ সেই মেথডটো ক'ৰ কাৰণে সুইটেবল জেণ্টেল শ্লপ অৰ ষ্টনি এৰিয়া এইবোৰ এই কোল্ড ডেজাৰ্ট কণ্ডিশ্যনত থাকে পাহাৰত যদি জেণ্টেল শ্লপ বহুত ষ্টিপ শ্লপ নহয় বা জেণ্টেল শ্লপ আৰু যদি পাথৰ আছে এনেকুৱা ৰিজনত ট্ৰেন্স কম্পিট মেথড সুইটেবল হয় এই আৰু বেলেগ মেথড আছে সেই বিষয়ে আমি এইটো ক্লাছতে পঢ়িম গতিকে আজি ক্লাছটো আৰম্ভ কৰিছোঁ আমি আজি ক্লাছত আমি পঢ়িম কি ইক'লজি অফ মেনগ্ৰোভ এণ্ড কোল্ড ডেজাৰ্ট তো মেনগ্ৰোভ কি বস্তু এইটো কি ইটছ এ কেৰেক্টাৰিষ্টিক লিটৰেল প্লেণ্ট মানে কি লিটৰেল ৰিজনবোৰ কোনবোৰ দ্য ৰিজনছ হুইচ আৰ ছাবমাৰ্জড ঠিকে আছে লিটৰেল যোনটো পানীত ছাবমাৰ্জ হৈ থাকে তেনেকুৱা কেৰেক্টাৰিষ্টিক লিটৰেল প্লেণ্ট ফৰ্মেশ্যন অফ ট্ৰপিকেল এণ্ড ছাব ট্ৰপিকেল শ্বেল্টাৰ্ড কোষ্ট লাইনছ ট্ৰপিকেল আৰু ছাব ট্ৰপিকেল যিখিনি শ্বেল্টাৰ্ড কোষ্ট লাইন আছে সেইখিনিৰ কেৰেক্টাৰিষ্টিক প্লেণ্ট দেখুৱাই আছোঁ ট্ৰপিকেল এণ্ড ছাব ট্ৰপিকেল ৰিজনখিনিও তো মেনগ্ৰোভক ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যনে 1952 এটা ডেফিনেশ্যন দিছে ডেফিনেশ্যন মতে কি মেনগ্ৰোভছ আৰ ট্ৰিজ এণ্ড বুশেছ গ্ৰ'য়িং বিল' দ্য হাই ৱাটাৰ লেভেল অফ স্প্ৰিং টাইড হুইচ এক্সিবিটছ ৰিমাৰ্কেবল কেপাচিটি ফৰ চল্ট ৱাটাৰ টলাৰেঞ্চ অলপ ভাঙি বস্তুটো পঢ়ি লৈছোঁ তাৰমানে কি যে এনেকুৱাবোৰ ট্ৰি আৰু বুছ যোনবোৰ কি হৈছে হাই ৱাটাৰ লেভেল অফ স্প্ৰিং টাইডৰ যোনটো হাই ৱাটাৰ লেভেল তাৰ তলত গ্ৰ' হয় তাৰ তলত স্প্ৰিং কণ্ডিশ্যনৰ যোনটো হাই ৱাটাৰ লেভেল তাৰ তলত গ্ৰ' হ'ব এই মেনগ্ৰোভবোৰ ঠিকে আছে এণ্ড হোৱাট হুইচ এক্সিবিটছ ৰিমাৰ্কেবল কেপাচিটি ফৰ চল্ট ৱাটাৰ টলাৰেঞ্চ চল্ট ৱাটাৰ কণ্ডিশ্যনত ই
নিজকে সাস্টেইন কৰিব পাৰিব ঠিক আছে তাৰ কিছু কেৰেক্টাৰিষ্টিক্স আছে দেয়াৰ আৰ ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিক্স সাম দেমৰ কেইটামানটো পঢ়িলোঁ ওপৰতে নিউমেটফৰ পোৱা যায় তাৰ উপৰি বেলেগ বেলেগ কেৰেক্টাৰিষ্টিক্স আছে সেই কেৰেক্টাৰিষ্টিকবোৰে কি কয় হেল্প ইট টু সাস্টেইন ইন দ্যাট সল্ভ ৱাটাৰ কণ্ডিশ্যন তো ইয়াৰ ডিষ্ট্ৰিবিউশ্যনটো চাই লৈছোঁ এবাৰ ডিষ্ট্ৰিবিউশ্যন যদি আমি চাওঁ তেতিয়াহ'লে ইউজুৱেলি কি হয় ইন দ্য শ্বেলো কোষ্টেল বেল্ট অফ ইকুৱেটৰিয়েল ক্লাইমেট জোন এক্সটেণ্ডিং ফ্ৰম 10 ডিগ্ৰী নৰ্থ টু 10 ডিগ্ৰী চাউথ কিন্তু 10 ডিগ্ৰী নৰ্থ আৰু 10 ডিগ্ৰী চাউথতে মাত্ৰ লিমিটেড হৈ থাকি নাযায় ইয়াত কি হয় কিছুমান পাৰ্টলি ৱাৰ্ম টেম্পাৰেট জোন যিখিনি আছে সেইখিনিতো আমি পাই যাওঁ যিখিনি ছাব ট্ৰপিকেল ছামাৰ ৰেইনফল জোন আছে যিখিনি ছাব ট্ৰপিকেল এৰিয়া আছে য'ত ছামাৰ ৰেইনফল পোৱা যায় সেইখিনি ৰিজনতো আমি পাই যাম তো বেচিকেলি য়েল্ল' এটা মাৰ্ক দেখিছে চাগে য়েল্ল' মাৰ্ক যিখিনি আছে এই ৰিজনখিনিতে আমাৰ মেনগ্ৰোভ ফৰেষ্টখিনি কনচেনট্ৰেটেড হৈ আছে ওপৰৰ ফালে নাই আৰু নৰ্থৰ ফালে বা আৰু চাউথৰ ফালে নাই এই ৰিজনখিনি যিখিনি 25 to 30 ডিগ্ৰী নৰ্থ এণ্ড চাউথ এই ৰিজনখিনিতে আমাৰ মেনগ্ৰোভ ফৰেষ্টখিনি পোৱা যায় গতিকে আগবাঢ়িছোঁ ইণ্ডিয়ান ডিষ্ট্ৰিবিউশ্যন ভেৰি ইম্পৰ্টেণ্ট ইণ্ডিয়াত ক'ত পোৱা যায় ইণ্ডিয়াত কি হৈছে আটাইতকৈ বেছি মেনগ্ৰোভ ক'ত পোৱা যায় ৱেষ্ট বেংগলত পোৱা যায় ইফ ইউ কেন চি দিছ পাই ডায়েগ্ৰাম ৱেৰ ইট ইজ শ্বন দেট ৱেষ্ট বেংগলত 42.45% ৱেষ্ট বেংগলত পোৱা যায় ৱেষ্ট বেংগল ইজ দ্য হাইয়েষ্ট মেনগ্ৰোভ কভাৰেজ ইন ইণ্ডিয়া তাৰপিছত যদি আমি চাওঁ ক'ত পাম তাৰপিছত ইয়াতে দেখা পাইছোঁ আমি গুজৰাটত আছে গুজৰাটত যদিও ডিক্লাইন হৈছে তথাপিও ভালেখিনি মেনগ্ৰোভ কভাৰেজ আছে তো এইখন চালে আমি ইয়াতে পাৰ্চেণ্টেজ ৱাইজ গোটেইখিনি ভাগ কৰি দিয়া আছে কোনখন ষ্টেটত কোনখন ইউনিয়ন টেৰিটৰীত কেনেকৈ আছে তাৰ উপৰি কিছু ডেটা চাই লওঁ যে ক'ত পোৱা যায় ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ দুটা কষ্টতে পোৱা যায় আৰু আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডত পোৱা যায় ঠিকে আছে বহুত ঠাইত কি হৈছে হাইলি ডিগ্ৰেডেড হোৱাৰ কথাটো কি হৈছে যে বহুত ঠাইত এই মেনগ্ৰোভ ফৰেষ্টখিনি কাটি তাতে ধান খেতি কৰা হৈছে গতিকে সেইকাৰণে বহুত বেছিকৈ ডিগ্ৰেড হৈ গৈছে ইণ্ডিয়া হেজ লষ্ট মোৰ দেন 40% অফ ইজ মেনগ্ৰোভ এৰিয়া ইন লাষ্ট চেঞ্চুৰী এটা চেঞ্চুৰীত 40%তকৈ বেছি কমি গৈছে তো ইণ্ডিয়াত এতিয়া সদ্যহতে মেনগ্ৰোভ কভাৰেজ যদি চাওঁ আমি তেনেহ'লে 4,991.68 স্কুৱেৰ কিলোমিটাৰ আছে ৰিপ্ৰেজেণ্টিং 0.15% অফ দ্য টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া নেট ডিক্ৰিজ কিমান হৈছে 7.43 স্কুৱেৰ কিলোমিটাৰ চিন্স 2021 পৰা এইখন 2023 ৰিপৰ্ট আছিল তাতে ইমানখিনি কমি গৈছে তো গুজৰাটত আটাইতকৈ বেছি ডিক্ৰিজ হৈছে আৰু কি হৈছে অন্ধ্ৰপ্ৰদেশ আৰু মহাৰাষ্ট্ৰ এক্সপিৰিয়েঞ্চ ইনক্ৰিজ কিমান অন্ধ্ৰপ্ৰদেশত 13.01 স্কুৱেৰ কিলোমিটাৰ এণ্ড 12.39 স্কুৱেৰ কিলোমিটাৰ ঠিকে আছে প্ৰশ্ন ক'ত কমিছে সেইটো আহিব পাৰে বা আটাইতকৈ বেছি ক'ত বাঢ়িছে সেইটো আহিব পাৰে ঠিকে আছে তো অন্ধ্ৰপ্ৰদেশ আৰু মহাৰাষ্ট্ৰত আটাইতকৈ বেছি বাঢ়িছে ষ্টেট অফ ফৰেষ্ট ৰিপৰ্টত আমি এই বিষয়ে অলপ ডিছকাছ কৰিছোঁ ষ্টেট অফ ফৰেষ্ট ৰিপৰ্টৰ ক্লাছটো আপোনালোকে এইখন প্লেলিষ্টতে পাই যাব যদি এইটো ক্লাছ চাই আছে আৰু সেইটো ক্লাছ চোৱা নাই তেতিয়াহ'লে প্লিজ এবাৰ চাই ল'ব আৰু যদি কিবা কাৰণত পাহৰিও গৈছে এবাৰ ৰিভাইজ দি ল'ব বাকী আগবাঢ়িছোঁ আৰু বেছি আমি আজি কি হৈছে স্পেচিয়েলি মেনগ্ৰোভৰ কিছু কেৰেক্টাৰিষ্টিক পঢ়িব লাগিব কাৰণ মেনগ্ৰোভৰ নিউমেটফৰৰ পৰা আদি কৰি এনেধৰণৰ কেৰেক্টাৰিষ্টিকৰ বিষয়ে MCQ আগে বেছে পৰীক্ষাত আহি গৈছে সেইকাৰণে মেনগ্ৰোভৰ ওপৰত মই স্পেচিয়েলি এমফেচিছ দিছোঁ মেনগ্ৰোভে কি কৰে মনচুন টাইডেল ফ্লাড যেতিয়া মনচুনৰ সময়ত টাইডেল ফ্লাডবোৰ আহে বহুত বেছিকৈ পানী হৈ যায় মনচুনৰ সময়ত টাইডেল ফ্লাডবোৰ সেইখিনি সময়তে আহে তাক কি কৰে মডাৰেট কৰে যদি ইফ দ্য মেনগ্ৰোভ ডু নট হিণ্ডাৰ দ্য ফ্ল' অফ দ্য টাইডেল ফ্লাড তেতিয়া কি হ'ব দ্য নেইবাৰিং এৰিয়া যিখিনি কোষ্টেল ৰিজন আছে দোজ এৰিয়াজ উইল বি ইনাণ্ডেটেড বাই ফ্লাড ৱাটাৰ ঠিকে আছে তো কোষ্টেল ল'লেণ্ডক কি কৰে ল'লেণ্ডত ইনাণ্ডেশ্যন ৰিডিউচ কৰি দিয়ে প্ৰিভেণ্টছ কোষ্টেল ছইল ইৰ'জন যদি ফ্ৰী ফ্ল' হৈ থাকে সাগৰৰ পৰা টাইডেল ৱাটাৰ এনেকৈ আহি থাকে বা ইফালৰ পৰা নদীৰ পানী গৈ থাকে ডেল্টা ৰিজন ক'ত ফৰ্ম হয় যেতিয়া নদী এখন আহি সাগৰত লাগি গ'ল ফৰ এক্সাম্পল আমাৰ কৃষ্ণা কাবেৰী মহানদী গোটেইবোৰ কি হৈছে আমাৰ বে অফ বেংগলত গৈ লাগিছে তো এইবিলাক কি হৈছে ডেল্টা ৰিজন ক্ৰিয়েট কৰিছে এনেকৈ আৰু এইফালে গংগা ব্ৰহ্মপুত্ৰ আহি সুন্দৰবন ফৰ্ম কৰিছে তো এই ডেল্টা ৰিজনবোৰত কি হৈছে যদি
মেনগ্ৰোভবোৰ নাথাকে, যদি সইলখিনিক ধৰি নাথাকে, তেতিয়াহ'লে কি হয়, কোষ্টেল ৰিজনত বহুত বেছিকৈ ইৰোজন হ'ব, ঠিকে আছে। প্লাছ লগতে কি হৈছে, এই মেনগ্ৰোভ ফৰেষ্টবোৰত কি হৈছে, মেনগ্ৰোভ ফৰেষ্টবোৰে কি কৰে, উড ছাপ্লাই কৰে, ফায়াৰ উড ছাপ্লাই কৰে, মেডিচিনেল প্লেণ্টছ বহুত পোৱা যায়, এডিবল প্লেণ্টটো মানে মানুহৰ লোকেল সেইখিনি যিমানখিনি মানুহ আছে তাৰ লোকেল প্লেণ্টৰ খোৱা এডিবল প্লেণ্টটো ছাপ্লাই কৰি দিয়ে, ঠিকে আছে। চুনামি আৰু হাৰিকেন অলপ আগতে আমি এইফালে ডিছকাছ কৰিলোৱে যে টাইডেল ফ্লাডত কেনেধৰণৰ কণ্ডিশ্যন এটা হয়, ঠিক ছেইম কণ্ডিশ্যন চুনামি বা হাৰিকেন আহিলেও মানুহক ছাষ্টেইন কৰোঁতে আমি প্ৰায় শুনিয়ে থাকোঁ যে উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ এই ৰিজনবোৰত বহুত বেছিকৈ চাইক্লন আহি থাকে, ঠিকে আছে। তো এই ৰিজনবোৰত কি হৈছে, চাইক্লনৰ যোনটো প্ৰভাৱটো সেইটো মডাৰেট কৰিবৰ কাৰণে মেনগ্ৰোভ ফৰেষ্টবোৰ বহুত ইম্পৰ্টেণ্ট, যাতে এই যোনটো মানে পানীয়ে হওক বা বতাহে হওক তাক বাধা দিব পাৰে, ঠিক আছে। ইট ষ্টেণ্ডছ এজ এ বেৰিয়াৰ বিটুইন দ্য কোষ্টেল লেণ্ড ৱেৰ পিপল ৰেচাইড এণ্ড দ্য চি ৰিজন। ফ্ল'ৰা আৰু ইভেন ফ'নাও থাকে। আমাৰ সুন্দৰবন যদি কওঁ আমি, সুন্দৰবন ৱাইল্ড লাইফ চেঞ্চুৰী, তাতে বহুত ফ্ল'ৰা এণ্ড ফ'না আছে, তেনেধৰণৰ মেনগ্ৰোভ ৰিজনত বহুত ফ্ল'ৰা এণ্ড ফ'না পোৱা যায়, কাৰণ দিছ ইজ এ ভেৰি ইউনিক কাইণ্ড অফ ইক'চিষ্টেম। Sometimes these mangrove regions forms a region called ecotone. Ecotone মানে কি? Ecotone is a region between two different type of ecosystem. তো এফালে তো মেৰাইন ইক'চিষ্টেম হৈ গ'ল, মেৰাইন মানে কি, সাগৰৰ ফালটো হৈ গ'ল, আৰু এফালে কি হৈছে, ফ্ৰেছ ৱাটাৰ। ফ্ৰেছ ৱাটাৰ মানে কি, নদী আহি লাগি আছে। তো ইউজুৱেলি ডেল্টা ৰিজনতে আমি বেছিকৈ দেখা পাওঁ মেনগ্ৰোভ। তো এই ৰিজনখিনি কি হৈ গ'ল, ইক'টোন হৈ গ'ল। তো ইয়াতে কি হৈছে, স্পেচিছ, বায়'ডাইভাৰ্চিটি এণ্ড নাম্বাৰ অফ স্পেচিছ দুটা বস্তুৱে আমি বেছিকৈ পাম। দেন উই কাম টু কি হৈছে, ইট ছাপ'জ চিশ্ব'ৰ এণ্ড এষ্টুৱেৰিয়ান ফিচাৰিজ। তো এই ৰিজনবোৰত কি হৈছে, যিহেতু এই ৰিজনবোৰত কি হৈছে, হাইলি নিউট্ৰিচিয়াছ ৰিজন হয়, পাৰ্টিকুলাৰলি যিখিনি ডেল্টা ৰিজন হয়। ইফালে সাগৰৰ ৰিজনৰ কথা কোৱা নাই, কাৰণ সেইফালে বহুত বেছিকৈ চল্ট ৱাটাৰ থাকে, চল্ট ৱাটাৰতো পৰে, কিন্তু এইখিনি ৰিজনত কি হৈছে, ফিচাৰী বহুত বেছিকৈ দেখা পোৱা যায়। যদি আপোনালোকে কেতিয়াবা চিল্কা লেক ভিজিট কৰিছে, তাতে আপোনালোকে ফিচাৰী দেখাই পাব। তো এই ৰিজনবোৰত কি হৈছে, এই এষ্টুৱেৰিজ আৰু চিশ্ব'ৰ যোনখিনি ফিচাৰিজ আছে সেইখিনিকো ছাপৰ্ট কৰে। তাৰোপৰি কি হৈছে, অলৰেডি ক'লোৱে মানুহৰ কাৰণে ফায়াৰ উড চায়াৰ উড দি গোটেইখিনি পায়। তো লাইফ ষ্টক এণ্ড একুৱাকালচাৰৰ কাৰণে এই ফিচাৰী একুৱাকালচাৰ প্ৰায় একে হৈ গ'ল। আৰু একুৱাকালচাৰ আৰু বেলেগ বেলেগ কিবা কিবি হ'ব পাৰে, যেনেকৈ শ্ৰিম্প হ'ব পাৰে, ক্ৰেব হ'ব পাৰে। তাৰপিছত পাৰ্লৰ এটা বহুত বেছি খেতি আপোনালোকে চিল্কা লেকত দেখা পাই যাব, সেইখিনিও এষ্টুৱেৰী ৰিজন, ঠিকে আছে। তো এই বস্তুবোৰক কি হৈছে, এডভান্স ক্লাইমেটিক এলিমেণ্টছৰ পৰা, ফৰ এক্সাম্পল চুনামি হওক, ফ্লাড হওক, চাইক্লন হওক, সেই এডভান্স ক্লাইমেটিক কণ্ডিশ্যনৰ পৰা ছেভ কৰে। দেন মেনগ্ৰোভ এনহেঞ্চেছ নেচাৰেল ৰিচাইক্লিং অফ নিউট্ৰিয়েণ্ট। এটা টাৰ্ম আছে, যদি আপোনালোকে এনভাইৰমেণ্টেল ছায়েন্সত পঢ়িছে হয়তো জানিব, বা মই অলপমান ডিছকাছ কৰি দি আছোঁ, জিঅ' কেমিকেল চাইকেল। তো জিঅ' কেমিকেল চাইকেল মানে কি, যিমানখিনি আমাৰ নিউট্ৰিয়েণ্টছ আছে তাতে আৰু দুটা বস্তু আছে, এটা হৈছে গেছিয়াছ চাইকেল এণ্ড এনাডাৰ ওৱান ইজ ছেডিমেণ্টাৰী চাইকেল। তো গেছিয়াছ চাইকেলত কি হয়, আমাৰ যি আমি এটমস্ফিয়াৰৰ পৰা নাইট্ৰজেন পাওঁ, তাৰ পৰা কি হয়, মাটিত আহে, তাৰপিছত আৰু এটমস্ফিয়াৰত গুচি যায়, সেইটো কি কয়, নাইট্ৰজেন চাইকেল বুলি কয়। ঠিক তেনেকৈ আমি অক্সিজেনৰ কথা ক'ব পাৰোঁ, CO2ৰ কথা ক'ব পাৰোঁ, কাৰ্বন চাইকেলৰ কথা ক'ব পাৰোঁ, ঠিক আছে। কাৰ্বন এণ্ড অক্সিজেন চাইকেল প্ৰায় জড়িত হৈ আছে। তো এইবিলাক কি হৈছে, এইবিলাক হৈছে গেছিয়াছ চাইকেল। তো যেতিয়া ৱেন দেয়াৰ উইল বি এক্সচেঞ্জ অফ দিছ গেছেছ অৰ দিছ নিউট্ৰিয়েণ্টছ বিটুইন দ্য লিভিং ৱৰ্ল্ড এণ্ড দ্য নন লিভিং ৱৰ্ল্ড, তাতে কি হ'ব, জিঅ' কেমিকেল চাইকেল আহি যাব। তো এনেকুৱা ৰিচ যিখিনি ইক'চিষ্টেম আছে, মেনগ্ৰোভ ইজ এ ভেৰি ৰিচ ইক'চিষ্টেম। তো এই ৰিচ ইক'চিষ্টেমবোৰত এই জিঅ' কেমিকেল চাইকেলবোৰ বহুত এক্টিভলি আৰু বহুত মানে এফিচিয়েণ্টলি কাম কৰে, কাৰণ অলৰেডি কৈ দিয়া হৈছে বহুত বেছি ফ্ল'ৰা আৰু ফ'না ইয়াতে আছে। তো ফ্ল'ৰা আৰু ফ'নাৰ মাজতে এই নিউট্ৰিশ্যনৰ এক্সচেঞ্জখিনি হৈ থাকে। ছেডিমেণ্টাৰী চাইকেলত আমি কি পাওঁ, ছালফাৰ পাম, ফছফৰাছ পাম, ঠিকে আছে। তো এইবোৰ কি হয়, এই ছেডিমেণ্টাৰী চাইকেলৰ পৰা যাব। প্ৰথমতে নেচাৰৰ পৰা যিকোনো অৰ্গেনিজিমৰ গাত সোমাব, সেইটো প্লেণ্টছত সোমালে, প্লেণ্টছৰ পৰা এনিমেলছত গ'ল, এনিমেলছৰ পৰা এনিমেল যেতিয়া ৰেছপিৰেশ্যন কৰিলে বা মৰি গ'ল, তেতিয়া আৰু এবাৰ
এনভাইৰনমেণ্টত গুচি যায় ঠিক আছে দিছ ইজ বায়'জিঅ'কেমিকেল চাইকেল আৰু ইয়াতে সেইটোকে কোৱা হয় ৰিচাইক্লিং অফ নিউট্ৰিয়েণ্টছ এই নিউট্ৰিয়েণ্টখিনি বহুত প্ৰপাৰলি ইয়াতে ৰিচাইকেল হৈ থাকে প্ৰভাইডছ নিউমেৰাছ এমপ্লয়মেণ্ট অপৰচুনিটিজ অলৰেডি আমি চাই আহিলোঁ যে কিহৰ কাৰণে ভাল ফিচাৰীৰ কাৰণে ভাল লাইফ ষ্টকৰ কাৰণে ভাল গতিকে আৰু লগতে কি হৈছে এই ৰিজনবোৰ বহুত ধুনীয়া চেনিক বিউটি বহুত বঢ়িয়া তো সেইকাৰণে কি হৈছে টুৰিজিম ইজ ওৱান অফ দ্য most important aspect of most important opportunity of employment in these regions ঠিক আছে then characteristic of mangroves কিছু special characteristic আমি চাই লওঁ ইয়াতে আমি পঢ়িলোঁ already যে mangrove আমাক কিয় লাগে now we will study the characteristic of mangroves evergreen ecosystem ইয়াৰ পাত খৰি নাযায় গতিকে mangrove is an evergreen ecosystem mangrove flora tolerate and flourishes under high saline mud condition তো অলৰেডি সেই বিষয়ে আমি অলৰেডি অলপ হ'লেও ডিছকাছ কৰিছোঁ যে হাই চেলাইন কণ্ডিশ্যনতো ই ছাষ্টেইন কৰিব পাৰে ইট প্ৰভাইডছ ব্লাইণ্ড ৰুটছ অৰ নিউমেট'ফৰ্ছ ভেৰি ইম্পৰ্টেণ্ট ছ' ইজ টু অভাৰকাম দ্য এনেৰবিক ছইল কণ্ডিশ্যন এতিয়া তাৰে কিছু বস্তু আমি পঢ়ি লওঁ এতিয়াই যে ইয়াতে কি কৈছে যে নিউমেট'ফৰ আছে কাৰণ কি এনেৰবিক ছইল কণ্ডিশ্যন হোৱাৰ কাৰণে নিউমেট'ফৰ আছে তো এতিয়া নিউমেট'ফৰ কিয় হ'ল এনাৰবিক ছইল কণ্ডিশ্যন কিয় হ'ল এই দুটা বিষয় আমি পঢ়িম ঠিক আছে চ' দিজ আৰ নিউমেট'ফৰ্ছ যদি অলপমান ঘোলা হৈছে বা প্ৰিজুলেশ্যন ঠিক হোৱা নাই ৰিয়েলি ভেৰি চৰি কিন্তু আপোনালোকে যদি ক্লাছৰ পিছতো যদি ইণ্টাৰনেটত চাই লয় ধুনীয়াকৈ দেখা পাব যে গছৰ পৰা কি হৈছে পানীৰ লেভেলৰ পৰা ওপৰৰ ফালে এনেকৈ ৰুটছবোৰ ওলাই দিয়ে ওপৰলৈকে কেনেকৈ ৰুটছবোৰ ওলাই দিয়ে পানীৰ ওপৰত কিয় কাৰণ ছইল হৈছে এনেৰবিক মানে কি তাতে ডিকম্পজিশ্যন চলি আছে উইদাউট অক্সিজেন এনাৰবিক কণ্ডিশ্যনত এনাৰবিক ছইল কণ্ডিশ্যন ঠিকে আছে সেইটোকে কোৱা হয় সেইটো কণ্ডিশ্যনত কি হয় এনাৰবিক ছইল কণ্ডিশ্যন কোৱা হয় আৰু সেইকাৰণে কি হৈছে নিউমেট'ফৰ যাতে ওপৰৰ ফালে ওলাই অক্সিজেন কণ্টেণ্ট তাৰ বঢ়াব পাৰে সেইটোক নিউমেট'ফৰ বুলি কোৱা হয় ভেৰি স্পেচিয়েল কেৰেক্টাৰিষ্টিক অনলি ফাউণ্ড ইন মেনগ্ৰোভছ আৰু এটা বহুত স্পেচিয়েল কেৰেক্টাৰিষ্টিক কি ভিভিপেৰি মানে কি দ্য চিড জাৰ্মিনেটছ উইদিন দ্য প্লেণ্ট এইটো দেখিছে হয়তো ফটোত চিডটো প্লেণ্টৰ ওপৰতে জাৰ্মিনেট হৈছে কিয় কণ্ডিশ্যনছ এনেকুৱা যে তলত যেতিয়া হাই টাইড আহিব পূৰা পানী হৈ যাব আৰু ল' টাইড হ'লে শুকান হৈ যাব ঠিকে আছে গতিকে এই চিডবোৰৰ ভাইবিলিটি তেতিয়া থাকিব যেতিয়া ওপৰতে জাৰ্মিনেট হৈ গুচি আহে তো দিছ ইজ এ ভেৰি স্পেচিয়েল এডাপ্টেশ্যন দেন লেণ্টিচিলেটেড বাৰ্ক বুলি কোৱা হয় তাৰ যোনটো ছালটো সেইটোক লেণ্টিচিলেটেড বুলি কোৱা হয় কি হয় হি ফেচিলিটেট মোৰ ৱাটাৰ লছ ফেচিলিটেট কৰে বহুত বেছি সময় ৱাটাৰত থাকে গতিকে ৱাটাৰ লছ কৰাত এই বাৰ্কবোৰে লেণ্টিচিলেটেড বাৰ্কে হেল্প কৰে ইম্পৰ্টেণ্ট মনত ৰাখিব মেনগ্ৰোভৰ কেৰেক্টাৰিষ্টিক লেণ্টিচিলেটেড বাৰ্ক ভিভিপেৰি নিউমেট'ফৰ আৰু কি হৈছে প্ৰডিউচ কপাইছ ৰেডিলি কপাইছ মানেতো অলৰেডি আগতে আমি চিলভিকালচাৰত পঢ়িছোঁ কপাইছ মানে কি গছ এজোপাক যদি তলতে কাটি দিয়া হয় তেতিয়াহ'লে কি হ'ব তাৰ পৰা নতুন এনেকৈ ওলাই আহিব নহয় চব গছতে নাহে যিবোৰত বহুত সোনকালে ফৰ্ম কৰে সেইকাৰণে কপাইছ ৰেডিলি মেনগ্ৰোভত সোনকালে এনেকৈ কপাইছ ফৰ্ম কৰি দিয়ে কপাইছ ফৰ্ম কৰি দিলে কি হ'ব তাৰ ৰুট প্ৰডাকশ্যনটো বেছি হৈ যাব লিভছ অফ মেনি স্পেচিছ কণ্টেইন চল্ট ছিক্ৰেটিং গ্লেণ্ডছ এটা দেখিছে পিকচাৰত চল্ট ছেক্ৰেট কৰিব পাৰে বহুত স্পেচিছত প্ৰত্যেকটোতো নহয় বহুত স্পেচিছত চল্ট ছেক্ৰেটিং গ্লেণ্ড থাকে চেল অস্মটিক কনচেনট্ৰেশ্যন ইজ হায়াৰ এতিয়া অস্মটিক কনচেনট্ৰেশ্যনৰ বিষয়ে আমি আগতে অলৰেডি পঢ়িছোঁ সলিউট আৰু সলিউশ্যনৰ যোনটো বেলেঞ্চটো সেইটো অস্মটিক কনচেনট্ৰেশ্যন বুলি কোৱা হয় অস্মটিক কনচেনট্ৰেশ্যনে কি কৰে সলিউট এণ্ড সলিউশ্যনৰ বেলেঞ্চটো ৰাখি থৈ দিয়ে গছৰ ভিতৰত বা যিকোনো কণ্ডিশ্যনতে চ' লোকেল ফেক্টৰ্ছ অফ লোকেলিটিত কি পাওঁ আমি এডাফিক কণ্ডিশ্যন ইন মেনগ্ৰোভ হেবিটেট এডাফিক কণ্ডিশ্যন মানে কি ছইলৰ যোনটো অভাৰঅল কণ্ডিশ্যন ঠিকে আছে তো তাতে কি হয় যে লেংথ কোৱান্টিটি এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ ৰেইন ৱাটাৰ ডিটাৰমাইন দ্য চেলাইনিটি অফ দ্য চি ৱাটাৰ যে কিমান সময়লৈকে লেংথ মানে টাইম কিমান সময়লৈকে কিমান এমাউণ্টত আৰু কোনখিনি জেগাত এৰিয়া কিমান এৰিয়াত এই গোটেইকেইটা ফেক্টৰে কি কৰিব যে সেই পাৰ্টিকুলাৰ মেনগ্ৰোভ ইক'চিষ্টেমত কিমান চেলাইন হ'ব ৱাটাৰখিনি সেইটো ডিটাৰমাইন কৰিব কিয় কাৰণ চেলাইনিটি যেতিয়া পানী বেছি হ'ব যেতিয়া ৰেইন ৱাটাৰ বেছিকৈ হ'ব চেলাইনিটি কম হৈ থাকিব
আৰু যদি ইভাপৰেশ্যন বেছিকৈ হয় যে বৰষুণ কম কিন্তু ইভাপৰেশ্যন বেছি তেতিয়াহ'লে কি হ'ব চেলাইনিটি বেছিকৈ হ'ব নিমখীয়া বেছিকৈ হ'ব লগতে কি হৈছে ডেল্টা ফৰ্মেশ্যন এটা কি এটা ডেলিকেট বেলেঞ্চ কাৰ মাজত এমাউণ্ট অফ ৰিভাৰ sediment compatibility of the sediment vegetation change in sea level the underlying geology and geomorphology and the wave and tidal force where the river meet the sea ইয়াক মই অলপ ভালকৈ বুজাই দি আছোঁ বস্তুটো কি কৈছে যে যদি ডেল্টা ফৰ্ম কৰিবলগীয়া হয় তেতিয়াহ'লে মাল্টিপল ফেক্টৰে তাতে ইম্পেক্ট কৰে প্ৰথমটো হৈছে কি যে এই ৰিভাৰটোৱে কিমান ছেডিমেণ্ট লৈ যাই আছে ৰিভাৰ যেতিয়া ফ্ল' কৰি আহি আছে তেতিয়া ৰিভাৰ যিটো পাৰ্টিকুলাৰ ছইল কণ্ডিশ্যনৰ ওপৰেদি ফ্ল' কৰি আছে প্ৰত্যেক ঠাইতে একে ছইল নহয় যোনটো ছইল কণ্ডিশ্যনৰ ওপৰেদি ফ্ল' কৰি আছে তাতে কিমান ছেডিমেণ্ট সি লৈ গুচি আহি আছে তো সেই যোনটো কেৰেক্টাৰিষ্টিক অফ দেট পাৰ্টিকুলাৰ ছইল থ্ৰু হুইচ দ্য ৰিভাৰ ইজ ফ্ল'য়িং সেইটোৱে বহুত বেছি মানে ডিটাৰমাইন কৰিব যে ডেল্টাটো কিমান ডাঙৰ হ'ব বা ডেল্টা হ'ব নে নহ'ব ঠিক আছে যদি বহুত হাৰ্ড মেটেৰিয়েল হয় তেতিয়াহ'লে কি হ'ব ডেল্টা বহুত সৰু ডেল্টা ফৰ্ম হ'ব যদি ছফ্ট মেটেৰিয়েলৰ ওপৰেদি গৈ আছে তেতিয়াহ'লে বহুত ডাঙৰ ডেল্টা ফৰ্ম কৰি দিব কাৰণ ডেপজিশ্যন মানে ইৰোজন এণ্ড ডেপজিশ্যন বহুত বেছিকৈ হ'ব দেন তাৰ উপৰি ভেজিটেশ্যন এই ডেল্টা ৰিজনত ভেজিটেশ্যন কেনেকুৱা আছে ডেল্টা নহয় নহ'লে ভেজিটেশ্যন একেবাৰে নাইকিয়া হৈ গ'লে ডেল্টা নহয় বিচ বা শ্ব'ৰ লাইন হৈ যাব দেন চেঞ্জেছ ইন চি লেভেল কিমান আপ এণ্ড ডাউন চেঞ্জ হৈ থাকে সেইটোৰ ওপৰতো মিন কৰিব ডেল্টা কেনেকুৱা ফৰ্ম হ'ব আৰু লগতে আণ্ডাৰলাইং জিঅ'লজি এণ্ড জিঅ'মৰ্ফলজি এই ছইলৰে কণ্ডিশ্যনটো কৈ লওঁ বা সেই ডেল্টা ৰিজনটোৰ কথা কৈ লওঁ যে তলত কেনেকুৱা কণ্ডিশ্যন ফৰ্ম হৈ আছে ঠিকে আছে টাইডেল ফৰ্চেছ টাইড কেনেকৈ মুভ কৰি আছে কোনটো সময়ত টাইড ওপৰত উঠিছে কোনটো সময়ত নামি আছে সেইবোৰো ডেল্টাৰ মানে কেৰেক্টাৰিষ্টিক ডিটাৰমিন কৰে যিখিনি ঠাইত পাৰ্টিকুলাৰলি যিখিনি ঠাইত ৰিভাৰ গৈ চিক লগ কৰি আছে সেইখিনি ঠাইত কেনেধৰণৰ টাইডেল ফৰ্চ তাতে পৰি আছে তো এইবোৰ কণ্ডিশ্যনে কি হয় ডেল্টা ফৰ্মেশ্যনৰ ইম্পেক্ট কৰে তো পাৰ্টিকুলাৰলি এইবোৰ বস্তু কিয় জানিব লাগে কেতিয়াবা ষ্টেটমেণ্ট বেছড প্ৰশ্নত এনেধৰণৰ পৰা এইটো এনেধৰণৰ ষ্টেটমেণ্টৰ পৰা MCQ আহি যাব পাৰে ঠিকে আছে ছইল ড্ৰেইনেজ ডিপেণ্ড অন ক্লাইমেট ৰিভাৰ ফ্ল' ৱাটাৰশ্বেড এণ্ড ডাইভাৰ্জন অফ ৱাটাৰ ফ্ৰম দ্য ৰিভাৰ্ছ তো এইটো বিষয়টো অলৰেডি আগতে পঢ়িলোৱে যে ছইলৰ পৰা ড্ৰেইনেজ যেতিয়া হ'ব লাগে কিহৰ ওপৰত ডিপেণ্ড কৰিব যে ক্লাইমেটিক কণ্ডিশ্যন কেনেকুৱা ৰিভাৰৰ ফ্ল' কেনেকুৱা ৱাটাৰশ্বেড ৰিভাৰ ক'ৰ পৰা পানী পাই আছে সেই ৱাটাৰশ্বেড ৰিজনখিনি কেনেকুৱা আছে আৰু কি হৈছে সেই ৰিভাৰৰ পৰা কোনোফালে ডাইভাৰ্জন কৰা হৈছে নেকি পানী বেলেগ হ'লে ডাইভাৰ্ট কৰি দিয়া হৈছে নেকি তো সেইখিনি কথা দ্য ড্ৰেইনেজ এফেক্ট ৱাটাৰ টেম্পাৰেচাৰ চেলাইনিটি ইন মেনগ্ৰ'ভ ইক'চিষ্টেম তো এইটোতো গমেই পালোঁ যিমান পানী আহিব পানী যদি বেছিকৈ আহে তেতিয়াহ'লে কি হ'ব চেলাইনিটি ডিফাৰেঞ্চ আহিব ৱাটাৰ টেম্পাৰেচাৰৰ ডিফাৰেঞ্চ আহিব কাৰণ ফ্ৰেছ ৱাটাৰৰ টেম্পাৰেচাৰ এণ্ড আমাৰ চি ৱাটাৰৰ টেম্পাৰেচাৰ বেলেগ থাকিব তো দুটা মিক্স হোৱাৰ পিছত কোনটো টেম্পাৰেচাৰ বেছি অবভিয়াছলি বহুত মষ্ট অফ দ্য টাইম ৰিভাৰ ৱাটাৰৰ টেম্পাৰেচাৰ কম থাকে তো সেইটোৱে ডিটাৰমাইন কৰিব হুইচ ইনফ্লুৱেঞ্চ দ্য অস্মোৰেগুলেশ্যন মেকানিজিম ইন মেৰাইন এনিমেলছ অস্মোটিক ৰেগুলেশ্যন কেনেকৈ অস্ম'চিছ নিজৰ বডি অস্ম'চিক মানে ফ্লুইড ভিতৰত চলিউড এণ্ড চলভেণ্টক কেনেকৈ মেনেজ কৰে এই মেনেজ কৰাৰ যোনটো কেপাচিটিটো অস্ম'টিক ৰেগুলেশ্যনটো স্পেচিয়েলি একুৱেটিক যিখিনি মেৰাইন এনিমেলছ আছে মেৰাইন এনিমেলছত অস্ম'টিক ৰেগুলেশ্যন কৰাৰ স্পেচিয়েল সিহঁতৰ কেৰেক্টাৰিষ্টিক থাকে নহ'লে কি হ'ব ইমান চেলাইন চলিউশ্যনত সিহঁতৰ বডি ছাষ্টেইন কৰিব নোৱাৰিব তো সেইটোৱে ডিটাৰমাইন কৰে ইট প্ৰটেক্টছ শ্ৰিম্প শেলফিছ এণ্ড আদাৰ বায়'টা ইট এক্টছ এজ এ ভেহিকেল ফৰ প্ৰাইমাৰী নিউট্ৰিশ্যন এণ্ড মেটাবলিক ৱেষ্ট ৰিমুভেল টাইড ৰেগুলেটছ অক্সিজেন কনচেনট্ৰেশ্যন ইন ৱাটাৰ এণ্ড নিউট্ৰিয়েণ্ট মিক্সিং মষ্ট অভাৰঅল কি হৈছে যে এই পাৰ্টিকুলাৰলি সেই ছইল কণ্ডিশ্যনখিনি কোনটো ফেক্টৰে ডিটাৰমাইন কৰি আছে সেই বিষয়ে ইয়াতে ডিছকাছ কৰা হৈছে ঠিকে আছে দেন উই কাম টু দ্য স্পেচিয়েল কেৰেক্টাৰিষ্টিক্স অফ দ্য ছইল ইয়াতেও বিশেষ সেই যিমানখিনি অলৰেডি আগতে কৈছোঁ সেইখিনি আছে এটা বস্তু মাত্ৰ ইয়াতে এড কৰা হৈছে মই গোটেইখিনি মানে কি ভালকৈ ডেছক্ৰাইব ইয়াতে কৰি দিছোঁ কাৰণ এইখনে আপোনালোকৰ PDF যাব আৰু PDFত আপোনালোকে পঢ়িলে বস্তুখিনি ভালকৈ বুজি যাব ইয়াতে যিখিনি বস্তু আছিলে সেইখিনি মই ওপৰত অলৰেডি বুজাই দিলোঁ ইয়াতে মাত্ৰ এটা বস্তু মই ভালকৈ বুজাই দিওঁ ফিজিঅ'লজিকেলি ড্ৰাই ছইল এইটো মানে কি দিছ কণ্ডিশ্যন ৰিফাৰ্ছ টু দ্য আনএভেইলেবিলিটি অফ ছইল ৱাটাৰ টু প্লেণ্ট ডিউ টু হাই সল্ট কনচেনট্ৰেশ্যন ইন ছইল ৱাটাৰ এণ্ড নট ডিউ টু স্কেৰচিটি অফ ৱাটাৰ ইন দ্য ছইল তাৰমানে কি এই মাটিখিনিত ইমান বেছিকৈ সল্ট থাকে হাই কনচেনট্ৰেশ্যন অফ সল্ট থাকে যে পানী কমি যায় আনএভেইলেবল হৈ যায়
এনেকুৱা নহয় যে মাটিখিনিত পানী নাই বাট সল্ট কনচেনট্ৰেশ্যন বেছি থকাৰ কাৰণে গছৰ কাৰণে স্কেৰচিটি হৈ যায় পানীৰ In order to avoid this, mangrove species have inbuilt mechanism of high osmotic sap inside the plant system. Already bare osmotic condition, osmoregulation বিষয়ে আমি ডিসকাস কৰি আহিছোঁ তো এইখিনি condition soil the soil is usually anaerobic because of high water table in this region. Soil structure is very poor and less durable. Obviously soil structure poor থাকিব ইমান তিতি থাকে চাৰিওফালৰ মানে গোটেই দিনটোত majority of the time inundated হৈ থাকে সেইকাৰণে কি হৈছে soil structure to poor হয় ঠিকই আছে তো organic matter বহুত বেছি থাকে কিয় little decomposition of the organic matter in this moist anaerobic soil environment মানে কি anaerobic তলৰ ফালে কি হৈছে anaerobic condition যেতিয়া হৈ থাকে aerobic মানে যে অক্সিজেন নাথাকে আৰু য'ত অক্সিজেন নাই সেইটো anaerobic condition বুলি কোৱা হয় anaerobic conditionৰ কাৰণে কি হৈছে decomposition কমকে হয় সেইকাৰণে কি হৈছে ডিকম্পোজিশন কমকে হোৱাৰ ফলত কি হৈছে অৰ্গেনিক মেটাৰ বহুত বেছিকে থাকে মানে গছৰ পাত পৰিলে বা যিকোনো লিভিং অৰ্গানিজম থাকিলে তাৰমানে তলত যিখিনি লিটাৰ হল সেই লিটাৰখিনি কি হৈছে ডিকম্পোজ নহয় ডিউ টু লেক অফ অক্সিজেন সেইকাৰণে কি হৈছে তাতে অৰ্গেনিক মেটাৰ হৈ থাকি যায় তাৰ ডিকম্পোজিশন নহয় বাস এইখিনি জানিলে হৈ যাব তাৰপিছত মেনগ্ৰোভ ভেজিটেশ্যনৰ বিষয়ে যদি আমি চাওঁ তেতিয়াহ'লে মেনগ্ৰোভ ভেজিটেশ্যন আমি এনেকৈ পাম 23টা ফেমিলি আছে 32টা জেনেৰা আছে আৰু more than 75 স্পেচিছ আছে তো তাৰ ডিফাৰেণ্ট ডিষ্ট্ৰিবিউশ্যন বায়'লজিকেল কেৰেক্টাৰিষ্টিক চেলানিটি এণ্ড ইনাণ্ডেশ্যন ইণ্টেনচিটি এই গোটেইখিনিক লৈ আমি কেইটামান ভাগত তাক ভাগ কৰিব পাৰোঁ এণ্ড উইল চি দ্য ডিভিজনছ ফাৰ্ষ্ট ওৱান ইজ নিউক্লিয়াৰ দিছ ওৱান ইজ দ্য নিউক্লিয়াৰ কি হয় ইণ্টাৰটাইডেল জ'নত পোৱা যায় where salinity influence will be very high বহুত বেছিকে high salinity conditionত থাকিব viviparous in nature হয় succulents থাকে ঠিকই আছে withstand submergence pneumatophore থাকিব গতিকে মই কেইটামান স্পেচিছৰ নাম দি দিছোঁ ইয়াতে এভিচেনিয়া এটা আছে ৰাইজোফোৰা ভেৰি ইম্পৰ্টেণ্ট ঠিকই আছে পেলিচেৰিয়া আছে তো these are the species which we can find in nuclear vegetations then marginal vegetations present in low land fringe of seasonal freshwater swamp beaches swamp আৰু beach regionত পোৱা যায় salinity influence এতে moderate conditionতে এইবোৰ পোৱা যায় this is the marginal vegetation তো কনকাৰ্পাছ মৰা এনোনা এইবোৰ স্পেচিছ মাৰ্জিনেল ভেজিটেশ্যনত পোৱা যায় এণ্ড মাৰ্জিনেল ফ্লাকচুৱেটেড ভেজিটেশ্যনত কি হয় মিক্স আপ থাকে আপলেণ্ড জ'ন ছাৰাউণ্ডিং টিপিকেল মেনগ্ৰোভ হেবিটেট ঠিকে আছে তো এনেকুৱা টাইপৰ ডাঙৰ ডাঙৰ ট্ৰিছো পোৱা যাব নাও আমি আগতে কি চেম্পিয়ন এণ্ড ছেটৰ ডিষ্ট্ৰিবিউশ্যন আমি অলৰেডি পঢ়িছোঁ আৰু মেনগ্ৰোভক ক'ত থৈ দিছিল গ্ৰুপ 4ত থৈ দিছিল লিটৰেল এণ্ড স্বাম্প ফৰেষ্টত মেনগ্ৰোভক ৰাখি থৈ দিয়া হৈছিল তো ইয়াক সাব ডিভিজন কি কৰা হৈছে 4B টাইডেল স্বাম্প ফৰেষ্টত সাব ডিভাইড কৰা হৈছে মেনগ্ৰোভ ফৰেষ্টত তো টাইডেল স্বাম্প ফৰেষ্টত 4B আমি কি পাম আমি যদি ইণ্ডিয়াৰ ডিষ্ট্ৰিবিউশ্যন চাওঁ তেতিয়াহ'লে এই ৰিজনবোৰ যে মাৰ্ক কৰা আছে ইফ ইউ কেন সি দিছ ৰিজনছ এই ৰিজনবোৰতে পাম আমি আন্দামান এণ্ড নিকোবাৰ এইফালে ৰান অফ কাচ্ছ হৈ গ'ল এইখিনি ৰিজনত হৈ গ'ল চ' দিজ আৰ দ্য প্ৰাইমাৰীলি এইখিনি ৰিজনতে পাওঁ আমি তো ডিষ্ট্ৰিবিউশ্যনত আমি যদি চাওঁ মেনগ্ৰোভ স্ক্ৰাব ক'ত পাম কৃষ্ণা গোদাবাৰী সুন্দৰবন বেল্ট এইটো ৰিজনত ঠিকে আছে স্পেচিছবোৰ দিয়া আছে আপোনালোকে পঢ়ি যাব পাৰিব দেন মহানদী কৃষ্ণা গোদাবাৰী এণ্ড সুন্দৰবন মেনগ্ৰোভ ফৰেষ্ট পাম তাতে ঠিকে আছে স্ক্ৰাবছ মানে কি সৰু সৰু গছ যোনবোৰ মেনগ্ৰোভ ফৰেষ্ট অলপমান ওখ ডাঙৰ হ'ব তেনেকুৱা টাইপৰ তো স্ক্ৰাবছ এণ্ড ফৰেষ্ট এগেইন এইখিনি ৰিজনতে পোৱা যাব দেন সল্ট ৱাটাৰ মিক্সড ফৰেষ্ট এই ৰিজনটোৰ ক'ত সুন্দৰবনত পাই যাম সুন্দৰবন ৰিজনত পাই যাম দেন ব্ৰেকিছ ৱাটাৰ মিক্সড সল্ট ৱাটাৰ মিক্সড ফৰেষ্ট মানে কি ইয়াতে সল্টৰ কনচেনট্ৰেশ্যনটো বেছিকৈ থাকিব ব্ৰেকিছ ৱাটাৰ মানে কি ইটছ এ মিক্সাৰ অফ ফ্ৰেছ ৱাটাৰ এণ্ড সল্ট ৱাটাৰ তো সুন্দৰবন আৰু আন্দামানত পাই যাব আমি স্পেচিছবোৰ প্ৰায় একেই তথাপিও এবাৰ যদি চাই লয় তেতিয়াহ'লে এক্সামত MCQ এনচাৰ কৰোঁতে যদি আহি যায় এনচাৰ কৰোঁতে সুবিধা হ'ব ইয়াত বুজাবলগীয়া বিশেষ একো নাই তো এইখিনি এবাৰ যদি ভালকৈ ৰিডিং দি যায় হয়তো পাৰি যাব তো মেনগ্ৰোভৰ বিষয়ে আৰু বিশেষকৈ আৰু মই নাভাবোঁ যে আৰু স্পেচিয়েলি কিবা পঢ়িবলৈতো বহুত আছে কিন্তু আমি যদি এক্সাম চেণ্ট্ৰিক পঢ়োঁ তেতিয়াহ'লে আৰু বিশেষ মেনগ্ৰোভৰ কাৰণে মই ভাবোঁ এইখিনি কৰিলে এইখিনি ভালকৈ পঢ়িলে হৈ যাব এতিয়া আমি কোল্ড ডেজাৰ্টৰ কণ্ডিশ্যনটো চাওঁ
তো কোল্ড ডিজাৰ্ট ক'ত পোৱা যায় বহুত হায়াৰ ৰিজনত পোৱা যায় টেম্পাৰেট ডেজাৰ্ট কণ্ডিশ্যন আৰু ইণ্ডিয়াত পাৰ্টিকুলাৰলি য'ত হাই এল্টিটিউড ৰিজন যেনেকুৱা কাৰ্গিল কাশ্মীৰ এণ্ড কাৰ্গিল অফ কাশ্মীৰ স্পিটি ভেলী অফ হিমাচল প্ৰদেশ এই ৰিজনখিনিত পোৱা যায় ইয়াতে অলৰেডি আমি ওপৰত MCQত চাই আহিছোঁ 3 to 4 মান্থ 3 to 4 মান্থ মাত্ৰ কি থাকে গ্ৰেজিং ছিজন থাকে গ্ৰেজিং ছিজন ইয়াতে ইম্পৰ্টেণ্ট কিয় ইয়াতে কি হৈছে বাকৰৱালছ এণ্ড আদাৰ ট্ৰাইবছ ডেট primarily whose primary occupation is sheep herding তেওঁলোকৰ প্ৰাইমাৰী অকুপেশ্যন গতিকে গ্ৰেজিং পিৰিয়ডটো তেওঁলোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় তেওঁলোকৰ কেটেল ৰেয়াৰিঙে আটাইতকৈ ডাঙৰ অকুপেশ্যন গতিকে গ্ৰেজিং পিৰিয়ডটো ইম্পৰ্টেণ্ট হৈ যায় সেইকাৰণে তাতে মই এটা ইম্পৰ্টেণ্ট গ্ৰাছৰ যোনটো এক্সাম্পলটো দিছিলোঁ MCQত সেইটোৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় Then cold desert vegetation is classified under 3 categories. তিনিটা আছে dry temperate zone. এতিয়া dry কি temperate কি আমি অলৰেডি যেতিয়া এই চেম্পিয়ন এণ্ড ছেটৰ যে ক্লাছিফিকেশ্যন অফ ফৰেষ্ট অফ ইণ্ডিয়া তাতে আমি ভালকৈ পঢ়ি আহিছোঁ তো তাতে স্পেচিছবোৰ চাই লওক জুনিপাৰ বেতুল এইবিলাকে আছে দেন এলপাইন জোন কি বস্তু সেইটো আমি ডিছকাছ কৰিছোঁ এলপাইন কোনটো কোৱা হয় ঠিকে আছে তাতে জুনিপাৰ বিৰ্চ ৰড'ডেণ্ড্ৰন উইথ গ্ৰাছেছ অলৰেডি এইটো ক্লাছৰ যোনখন প্লেলিষ্ট আছে তাতেই আপোনালোকে টাইপছ অফ ফৰেষ্টৰ যোনটো ক্লাছ আছে সেই ক্লাছটো পাই যাব যদি ইয়াতে আজিৰ ক্লাছটোৱে যদি প্ৰথম কৰিছে আৰু বুজি পোৱা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি সেইটো ক্লাছ চাই লওক এবাৰ সেইটো ক্লাছ চাই লোৱাৰ পিছত আমাৰ ইণ্ডিয়াত কেনে ধৰণৰ ফৰেষ্ট পায় কি টাইপৰ ফৰেষ্ট পায় তাৰ এটা আইডিয়া আহি যাব পাৰ্টিকুলাৰলি আমি কোল্ড ডেজাৰ্ট ফৰেষ্ট পঢ়ি আছোঁ আজি সেইকাৰণে এইটোৰ বিষয়ে ডিছকাছ কৰি আছোঁ দেন পাৰপেচুৱেল স্নো জোন য'ত স্নো থাকে নো ভেজিটেশ্যন ডিউ টু পাৰ্মানেণ্টলি ফ্ৰজেন ছইল ঠিকে আছে তো এই তিনিটা জোন পাই যাওঁ আমি ড্ৰাই টেম্পাৰেট য'ত শুকান আৰু টেম্পাৰেট ৰিজন পোৱা যায় এইটো হৈছে পাৰপেচুৱেল স্নো জোন এই জোনত একো নাপাম দেন ইফালে ড্ৰাই টেম্পাৰেট জোন পাই গ'লোঁ দেন এলপাইন জোন এই ৰিজনবোৰ এলপাইন জোন বুলি কোৱা হয় আৰু এইটো ড্ৰাই টেম্পাৰেট জোন ঠিকে আছে তো চাওঁ এতিয়া ফৰেষ্ট টাইপছ ইন কোল্ড ডেজাৰ্ট চেম্পিয়ন এণ্ড ছেটে কেনেকৈ কৈছিলে তো গ্ৰুপ 13ত ৰখা হৈছিলে মেনগ্ৰ'ভ মনত আছে ক'ত আছিল গ্ৰুপ 4ত আছিলে এণ্ড টাইডেল স্ৱাম্প ফৰেষ্ট ক'ত আছিলে 4Bত আছিলে এইটো চেম্পিয়ন এণ্ড ছেটৰ ক্লাছিফিকেশ্যনটো চালে ভালকৈ বুজি পাই যাব দেন ইয়াৰ টাইপ কি আছে ৱেট হিমালয়ান হাই লেভেল ড্ৰাই ব্লু পাইন ফৰেষ্ট আৰু কি আছে ৱেট হিমালয়ান ড্ৰাই জুনিপাৰছ ফৰেষ্ট তো পাইনছ জুনিপাৰ্ছ দিজ আৰ হোৱাট দিজ আৰ kinds of plant species which are found in higher lands এই হাই লেণ্ডত যিবিলাক হিমালয়ান ৰিজন আছে তাতে পাইনটো হয়তো দেখিছে জুনিপাৰ নাই দেখা নিশ্চয় যদি কোনোবা গৈছে হিমালয়ান ৰেঞ্জত তাতে গৈ চাব পাৰে চ' এইবোৰে পাইনছ এণ্ড জুনিপাৰ্ছ এই ৰিজনখিনিয়ে দেন গ্ৰুপ 14ত কি আছে চাব এলপাইন ফৰেষ্ট আছে ঠিকে আছে তো গ্ৰুপবোৰ চেঞ্জ হৈ আছে কিহৰ ভেজিটেশ্যনৰ চেঞ্জ হৈ আছে বাট যোনটো ৰিজনটো কোল্ড ডেজাৰ্ট ৰিজনতে পৰে ঠিকে আছে এই ৰিজনটো যোনটো আছে কোল্ড ডেজাৰ্ট ৰিজনে পৰে বাট দ্য টাইপ অফ ভেজিটেশ্যন ইজ চেঞ্জিং ইন ডেট পাৰ্টিকুলাৰ ৰিজন তো এলপাইন ফৰেষ্ট বেলেগ বস্তু হ'ব হিমালয়ান ড্ৰাই টেম্পাৰেট ফৰেষ্ট বেলেগ হ'ব ঠিকে আছে তো এলপাইন ফৰেষ্টত কি পাম ৱেট হিমালয়ান চাব এলপাইন বিৰ্চ ফৰেষ্ট বিৰ্চ বা ফ্ৰী ফৰেষ্ট পাম ঠিকে আছে দেন আমি গ্ৰুপ 15ত আহিলে মইষ্ট এলপাইন ফৰেষ্ট পাই যাম তাতে আৰু বেলেগ আছে বিচ ৰড'ডেণ্ড্ৰন স্ক্ৰাব ফৰেষ্ট তো ডেচিডিয়াছ এলপাইন স্ক্ৰাব এলপাইন পেচ শিউৰ্ছ ড্ৰাই এলপাইন স্ক্ৰাবছ ঠিকে আছে কেৰেক্টাৰিষ্টিক্স অফ কোল্ড ডেজাৰ্ট কি হয় লেছ দেন 0 হয় ইন মষ্ট অফ দ্য পিৰিয়ড ঠিকে আছে ৰেইনফল ইজ লেছ দেন 400 cm স্ন'ফল ইজ হেভি বিটুইন নৱেম্বৰ এণ্ড এপ্ৰিল উইণ্ড ইৰ'জন ইজ মোৰ কমন কাৰণ কি হৈছে বেছি ভেজিটেশ্যন নাই সেইকাৰণে উইণ্ড ইৰ'জন বেছি হ'ব ছইল ইজ চেণ্ডি এণ্ড চেণ্ডি লম এণ্ড নিউট্ৰেল টু স্লাইট এলকালাইন ইন নেচাৰ অৰ্গেনিক মেটাৰ প'ৰ থাকিব কাৰণ ডিকম্পজিশ্যনে নহ'ব বহুত ঠাণ্ডা কণ্ডিশ্যন ঠিকে আছে চিম্পল বস্তু গ্ৰ'য়িং পিৰিয়ড ইজ নেৰ' উইচ ইজ মষ্টলি ডিউৰিং ছামাৰ ছিজন যিখিনি সময়ত বৰষুণ পাব সেইখিনি সময়তে গ্ৰ' হ'ব দেন নেটিভ ভেজিটেশ্যন ইজ স্কেয়াৰ্ছ ইন দি এণ্ড ইম্পৰ্টেণ্ট স্পেচিছ ইন দিছ এৰিয়া ইম্পৰ্টেণ্ট যিখিনি আছে পাইন আছে ডেছপডিয়াম আছে বুটিয়া আছে তো এইবোৰ ইম্পৰ্টেণ্ট স্পেচিছ এইখিনি ৰিজনৰ
কমন শ্ৰাবছৰ এক্সাম্পল দিয়া আছে মই নাভাবোঁ ইমান বেছিকৈ আহিব স্পেচিছৰ বিষয়ে বাট জানি থোৱাটো বেয়া নহয় দেন এফৰেষ্টেশ্যন অফ কোল্ড ডেজাৰ্ট এফৰেষ্টেশ্যন আমি কিয় কৰিব লাগে কাৰণ এই ৰিজনখিনিত কি হৈছে টিম্বাৰ বহুত কমি গৈছে কাৰণ মানুহক বহুত বেছিকৈ ফায়াৰউড লাগে ঠাণ্ডাত বহুত বেছিকৈ লাগে মানে খানা বনাবৰ লগতে বহুত গোটেইখিনিৰ কাৰণে ফায়াৰউডে লাগে ফুডাৰ ডিমাণ্ডৰ কাৰণেও লাগে লাইফ ষ্টকক খোৱাবৰ কাৰণেও বহুত বেছিকৈ গছৰ পাত চাত লাগে ঠিকে আছে কি হয় এই যেতিয়া ছইল ইৰোজন হয় বহুত বেছিকৈ যোনটো ছইল ইৰোজন হয় এইখিনি ৰিজনত সেইটোক এভইড কৰিবৰ কাৰণেও এফৰেষ্টেশ্যন দৰকাৰ এইখিনি ঠাইত তো প্ৰব্লেম কি হৈছে যে কণ্ডিশ্যন হষ্টাইল কণ্ডিশ্যন ঠিকে আছে বহুত ঠাণ্ডা গতিকে তাতে গছ ডাঙৰ হোৱা সময়খিনিও বহুত সৰু সেইকাৰণে তাতে গ্ৰ' কৰিব দিগদাৰী ছাইড হেজ শ্বেলো ষ্টনি ছইল হুইচ হোল্ডছ প'ৰ মইশ্চাৰ বেছিকৈ পানী ধৰি ৰাখিব নোৱাৰে শুকান হৈ যায় ষ্টিপ শ্লপ এণ্ড উইণ্ড ইৰোজন হেভি গ্ৰেজিং এণ্ড ব্ৰাউজিং কিয় হয় কাৰণ বহুত বেছিকৈ কেটেল ৰাইডিং হৈ থাকে সেইকাৰণে হেভি গ্ৰেজিং আৰু ব্ৰাউজিং হয় দেন এফৰেষ্টেশ্যন মেথড তো ইয়াতে কি হৈছে বেলেগ ছইল কণ্ডিশ্যনৰ লগত কেনেধৰণৰ চুইটেবল স্পেচিছ থাকিব পাৰে সেই বিষয়ে কোৱা হৈছে মষ্টলি পাইনাছ আৰু পাইন গছ যোনটো আছে পাইনাছ এণ্ড ইউকেলিপ্টাছ আছে ইয়াতে দিয়া আছে তো এফৰেষ্টেশ্যন কিয় লাগে আমি সেই বিষয়ে জানিলোঁ তো এতিয়া এফৰেষ্টেশ্যন মেথডৰ বিষয়ে অলপমান চাই লওঁ তো প্ৰথমতে কি হ'ল কেয়াৰফুল স্পেচিছ চিলেকশ্যন কৰিলোঁ আমি আৰু কি হ'ব তাক প্ৰটেকশ্যন দিব লাগিব তাৰ উপৰি যোনবোৰ মেথড আছে সেইখিনিতো আমি অলৰেডি পঢ়িম মেথড কি আছে ট্ৰেন্স কাম পিট টাইপ মানে কি আমি কেনেকৈ তাক প্ৰিজাৰ্ভ কৰিব পাৰোঁ তো টু কাইণ্ড অফ প্লেণ্টিং এডপ্টেড মেইনলি ডিউৰিং দ্য মান্থ অফ এপ্ৰিল মান্থতে আমাৰ বেছিকৈ যিখিনি বৰষুণ হয় ইয়াতে হয় গতিকে এপ্ৰিলৰ মান্থত এই দুটা টাইপ অফ প্লেণ্টিং মেথড এডপ্ট কৰা হয় প্ৰথমটো হৈছে ট্ৰেন্স কাম পিট টাইপ তাতে কি কৰা হয় ইউজফুল ইন হোৱাট জেণ্টেল শ্লপ যদি শ্লপবোৰ জেণ্টেল আছে ট্ৰেন্স কাম পিট লেণ্ড এজ ৱেল এজ ষ্টনি এৰিয়া তো কণ্ট্ৰল টিচ কৰা হয় ইয়াতে গোটেই হিচাপবোৰ দিয়া আছে ইমান মানে যদি চাওঁ তথাপিও আৰ ডাগ ইন ষ্টেগাৰ্ড ফেশ্বন এট 10 মিটাৰ ইণ্টাৰভেল ইচ বিং 4.3 মিটাৰ লং এইবোৰ ঠাই সবিশেষে কণ্ডিশ্যন সবিশেষে ভেৰি কৰিব পাৰে বাট দিজ আৰ যিমানখিনি চাইণ্টিফিকেলি এপ্ৰুভ বা মানে অফিচিয়েলি যিখিনি কণ্ডিশ্যন লাগে সেই কণ্ডিশ্যনৰ বিষয়ে দিয়া আছে বাট ইমানখিনি টেকনিকেলি যিখিনি লাগে সেইখিনি ইমানখিনি নালাগে তাৰপিছত কি কৰে 50-50 কি মিক্স কৰা হয় ডাগ আপ ছইল যিখিনি মাটি উঠোৱা হৈছে যেতিয়া ট্ৰেন্সটো খান্দিছে যেতিয়া ট্ৰেন্স খান্দা হৈছে তাৰে 50% ডাগ আপ ছইল প্লাছ লগতে ফ্ৰেছ চিল্ড দিয়া হয় মালচিং কৰা হয় এভেইলেবল গ্ৰাছ মালচিং মানে কি ঢাকি দিয়া হয় যাতে মইশ্চাৰখিনিক ৰাখি দিব পাৰে এই যে আমাৰ কেতিয়াবা কি হয় এই আলু চালু ৰুই দিলে ওপৰত এনেকৈ মৰা গছবোৰ দি দিয়ে যে সেইটোকে মালচিং বুলি কোৱা হয় দেন ইৰিগেশ্যন কাম ট্ৰেন্স এইটো হৈছে ইৰিগেশ্যন কাম ট্ৰেন্স ঠিকে আছে সুইটেবল ফৰ ল' লাইং এৰিয়াছ ৰিভাৰ বেংকছ এণ্ড মাৰ্চি লেণ্ড উইথ হাই চল্ট কনচেনট্ৰেশ্যন ঠিকে আছে 45-50 centimeter crowbar hollow করা হয় and mounds of 45 centimeter are made around the plant by piling the excavated soil from the ditch এইটোৰ কথা কৈ আছে এই যে মাজে মাজে ভাগ কৰি দিছে আৰু লগতে মাজতে এইটো বনাই দিছে তো ইয়াতে গছ ৰুই দিব ঠিক আছে ditch 10 centimeter wide at top and 60 centimeter at bottom and 45 centimeter in depth each spaced at 1.25 centimeter away on either side of the planted row তো এই দুটা বাকি টেকনিক্যালিটিজ আছে মাত্ৰ মনত ৰাখিব ইৰিগেশ্যন কাম ট্ৰেন্স টাইপ আছে আৰু ট্ৰেন্স কাম পিট টাইপ এই দুটা টাইপ অফ কণ্ডিশ্যনত আমি এফৰেষ্টেশ্যন কৰিব পাৰোঁ ক'ত কোল্ড ডেজাৰ্ট কণ্ডিশ্যনত আমি এফৰেষ্টেশ্যন কৰিব পাৰোঁ আৰু এফৰেষ্টেশ্যনৰ কাৰণে যিমানখিনি ক্ৰাইটেৰিয়া আছে কেয়াৰফুল স্পেচিছ চিলেকশ্যন লাগিব ফেভাৰেবল এনভাইৰনমেণ্টেল কণ্ডিশ্যনৰ সময়ত কৰিব লাগিব আৰু প্লেণ্ট এষ্টাব্লিছমেণ্ট এণ্ড কেয়াৰফুল প্ৰটেকশ্যন লাগিব তো এইখিনি আছিলে আমাৰ কোল্ড ডেজাৰ্ট আৰু মেনগ্ৰোভৰ বিষয় থেংক ইউ